তিনিমাহমানৰ আগতে যি বতাহ ধুমুহা হৈছিলে এই বতাহ ধুমুহাত এই বাঁহখিনি পৰি গৈছিলে সম্পূৰ্ণৰূপে আৰু জিলা প্ৰশাসনৰ নিৰ্দেশ মতে জালান কোম্পানীৰ অধীনস্থ নেমুগুৰি চাহ বাগিচাই মাত্ৰ অকল আগখিনি কাটিয়েই দায় দায়িত্ব সামৰিলে যিহেতু নতুন গাঁও বাগজান গটং বিভিন্ন ঠাইৰ পৰা এই ৰাস্তাই অটো অইলৰ গাড়ীৰ পৰা আদি কৰি বিভিন্ন যাতায়ত ব্যৱস্থা এই ৰাস্তাটোৱেদি হৈ যায় গতিকেলৈ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলেও অসুবিধাত পৰিছে এই বাঁহখিনি কোনো পধ্যায় ইহঁতে কাটি দিব বিচৰা নাই জিলা প্ৰশাসনক আমি বাৰম্বাৰ অনুৰোধ জনাইছোঁ জিলা আয়ুক্ত মহোদয়ক আমি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ আৰু নেমুগুৰি চাহ বাগিচাই যি পৰিচালক আৰু তেখেতলোকৰ যি ক্ষতিপক্ষ আছে তেখেতলোকে কোনোপধ্যে এই বাঁহখিনি ভালদৰে কাটিব বিচৰা নাই আৰু বাঁহখিনি যে নাকাটিলে অনাগত দিনত যে ভয়াৱহ এক্সিডেণ্ট হ'ব এইটো কিন্তু আজিৰ দিনত আমি কৈ ৰাখিছোঁ আৰু যদি এই ৰাস্তাত যদি কেনেবাকৈ ৰাস্তাৰ যদি এক্সি কোনো ব্যক্তিৰ এক্সিডেণ্ট হ'বলগীয়া হয় তেতিয়াহ'লে সম্পূৰ্ণৰূপে নেমুগুৰি চাহ বাগিচা ইয়াৰ বাবে দায়ী হ'ব আৰু অনাগত দিনত যদি খুব কম দিনৰ ভিতৰতো যদি এইখিনি বাঁহ কাটি নিদিয়ে তেতিয়াহ'লে অনাগত দিনত আমি সদৌ অসম মটৰ যুৱ ছাত্ৰ সন্মিলন নতুনগাঁও আঞ্চলিক সমিতিয়ে ইয়াৰ ওপৰত বিহুত ব্যৱস্থা ল'ম বুলি আপোনালোকৰ আগত আপোনালোকৰ চেনেলৰ যোগেদি আমি অৱগত কৰিছোঁ আজিৰ পৰা প্ৰায় এসপ্তাহমান আগতে জিলা আয়ুক্ত মহোদয়ক পি ডব্লিউ লোকসেৱা আয়োগ লোক নিৰ্মাণ বিভাগক আমি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ এই বাঁহখিনি কাটি দিবৰ বাবে তেখেতলোকে এতিয়ালৈকে কি পদক্ষেপ লৈছে কি পদক্ষেপ লোৱা নাই এই বিষয়ে আমি জানিবও পৰা নাই গতিকেলৈ একো পদক্ষেপ নোলোৱাৰ বাবে আমি সংবাদ মাধ্যমৰ ওচৰ চাপিছোঁ যিহেতু সংবাদ মাধ্যম হৈছে গণতন্ত্ৰ চতুৰ্থ স্তম্ভ গতিকে আমি চতুৰ্থ স্তম্ভৰ ওচৰলৈ আগবাঢ়িছোঁ তেখেতলোকে যেন অতি শীঘ্ৰে এই বাঁহখিনি কাটি দিয়ে আৰু যাতায়াত ব্যৱস্থা সুচল কৰি তোলে আৰু অনাগত দিনত যদি কেনেবাকৈ ইয়াত বিভিন্ন পথাচাৰীৰ পৰা আদি কৰি স্কুলৰ ছাত্ৰ ছাত্ৰী এই পথে অহা যোৱা কৰি থাকে অনাগত দিনত যদি তেখেতলোকে কাটি নিদিয়ে তেতিয়ালৈকে তেতিয়াহ'লে নেমুৰা কৰ্তৃপক্ষ সম্পূৰ্ণৰূপে দায়ী হ'ব বুলি আমি জনাইছোঁ আমি প্ৰায় যেতিয়া আপোনাৰ প্ৰথম বাৰিষাৰ সময়ত মানে বতাহ ধুমুহা আহিছিলে তেতিয়া প্ৰায় দুশ মিটাৰমান আমাৰ এই ৰাস্তাটো যিটো এটা আমাৰ মেইন যিটো ৰাস্তা বুলি ক'ব লাগিব নতুন নগাঁৱৰ পৰা আপোনাৰ গেলাপুখুৰী বাইপাছ হৈ তিনিচুকীয়া যিটো তিনিচুকীয়া কলেজৰ পৰা তিনিচুকীয়া অভিযুখীয়া আপোনাৰ যিটো ৰাস্তা সেই ৰাস্তা সম্পূৰ্ণৰূপে আমাৰ এইখিনি প্ৰায় দুশ মিটাৰমান বন্ধ হৈ গৈছিলে ইয়াৰ বন্ধ হোৱাৰ পিছত মই লগে লগে মানে কৰা পিছ ৰাতিপুৱা একদম আৰ্লি মৰ্ণিঙত মই মেনেজ বাগানলৈ ফোন কৰিছোঁ বাগানৰ মেনেজাৰ আহিছে মেনেজাৰক মই তীব্ৰভাৱে তেখেতক কৈছোঁ যে আপোনালোকক আগতে অৱগত কৰাইছিলোঁ যে জালান ফেক্টৰী আন জালান কোম্পানীৰ আণ্ডাৰত যিখন নেমুগী টি ষ্টেট বাগান আছে তেখেতলোকে মৰাত্মক এটা কাম কৰিছে যে বাগানৰ কিনা কিনা ৰাস্তা কিনা কিনা যিটো বাঁহ ৰুইছে সেইটো এটা মানে বহুত বিৰল প্ৰজাতিৰ বাঁহ মানে এইটো এনেকুৱা বাঁহ আমি কেতিয়াও দেখা নাই আৰু তেখেতে যিটো বাঁহ ৰুইছে মানে এইটো ডাঙৰ ডাঙৰ দীঘল দীঘল কাঁইট এনেকুৱা ৰাস্তা এনেকুৱা ৰাস্তা কেইটা যদি এনেকুৱা বাঁহ ৰ'বলগীয়া হয় তেখেতলোকে এটা মানে এনেকুৱা ভুল কৰিছে যাতে পথচৰাী মানুহৰ মানে ভৱিষ্যত মানে কোনো ইয়াত মানে হেৰি সুৰক্ষিত বুলি আমি নকওঁ কাৰণ কেলৈ গাড়ীৰ মটৰ চলি থকা ৰাস্তা কালি পক্ষী ভিতৰত যদি স্কুলীয়া ল'ৰা ছোৱালীয়ে অহা যোৱা কৰি থাকে যে কেনেকুৱা যদি দুৰ্ঘটনা চুৰ্ঘটনা হৈ যায় তেতিয়া কিন্তু বহুত বেয়া এটা হেৰি হ'ব এইটো আমি সম্পূৰ্ণৰূপে জালান কোম্পানীৰ যিটো জালান কোম্পানীৰ আণ্ডাৰ দি যিটো টি ষ্টেট বাগান আছে নেমুগুৰি বাগান আমি তেখেতলোকক বহুতদিনৰ পৰা অৱগ অৱগত কৰি আছোঁ প্ৰায় দুবছৰ তিনিবছৰ হ'ল তেখেতলোকে কোনো ধৰণৰ মানে হেৰি নাই মানে তেখেতলোকৰ ৰেচপন্স নাই মানে একো মানে তেখেতলোকে যে এখন সংঘৰ পৰা এখন এটা মানে সংগঠনৰ পৰা যে এখন কাগজ গৈছে তেখেতলোকে ইয়াৰ প্ৰতি মানে কোনো দায়বদ্ধ নহয় তেখেতলোকে এইবিলাক অতি সোনকালে ইয়াৰ পৰা তেখেতলোকক আঁতৰাবৰ কাৰণে আমি হেৰি কৰিছোঁ নিউজ সংবাদৰ যোগেদি মানে অৱগত কৰাইছোঁ আৰু ভৱিষ্যতে যদি এইবিলাক যদি তেখেতলোকক আঁতৰাই নিদিয়ে তেতিয়াহ'লে আমি জালান কোম্পানীৰ আণ্ডাৰ থকা আজি নেমুগুই টি ষ্টেট ইয়াত আমি মানে তীব্ৰ মানে আন্দোলন কৰিম বুলি সংবাদৰ যোগেদি মানে হেৰি কৰিলোঁ